ওয়েলকাম ফ্রেন্ডস, জিকে গড় ফার্মিং ইউটিউব চেনেলত আপোনাক স্বাগতম জনাই আমি এটা নতুন আৰু ফাৰ্মৰ ব্যৱস্থা কৰিছোঁ। এই দেখিছে এইবিলাক পাৰ চৰাইৰ আমি লাহে লাহে এখন ফাৰ্ম বনাম বুলি ভাবিছোঁ। একচুৱেলি ইয়াতে আপোনাৰ নতুনকৈ এইকেইটা পাৰ আমি এড কৰিছোঁ ফাৰ্মৰ লগত। এইকেইটা আহিছে নতুনকৈ আমাৰ অনা হৈছে। এইবিলাক চাওক গোটেই ধুনীয়াকৈ ফুটাই কি ধুনীয়াকৈ আহে, মজাকৈ ইয়াতে আহে। চাওক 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 কামুৰি দিয়ে, মোক কামুৰি দিয়ে। কি এটা মানে এটা সেই বান্ধোন। সিহঁতক আমি সৰুতে আনিছিলোঁ, নিজে নিজে খুৱাই ডাঙৰ কৰিছোঁ। সেইকাৰণে আমাক সিহঁতে মাক বাপেক বুলি ভাবে, ভয় নকৰে তাৰমানে। চাওক কি ধুনীয়াকৈ আহে। সেইটো যদি আপুনি এনেকৈ অলপ এই লয় খাই দিব। এই চাওক খাব এই চাওক খাইছে। এইবিলাক আপোনাৰ জীৱ জন্তু আৰু মানুহৰ এটা মানে কানেকশ্যন বুলি কয় ইয়াক। এইটো কিন্তু মানুহৰ আপুনি নাপায়, মানুহৰ লগত নাপায় এইটো বস্তু। জীৱ জন্তুৰ লগত আমি এটা কানেকশ্যন হ'ব। এই চাওক উৰি আহিব, এটা আছে উৰি আহিব। চাওক হাতত পৰি যায় উৰি আহি। এইটোৱে এটা শান্তিৰ প্ৰতীক বুলি কয় সেইটো পাৰ। সেইকাৰণে আমি অলপমান ষ্টাৰ্ট কৰিছোঁ, লাহে লাহে বাঢ়ি যাব, বঢ়াই দিম। ঠিক আছে, ধন্যবাদ। জয় আই অসম। আৰু জিকে গড ফাৰ্মিং চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। নমস্কাৰ।